নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল, কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিয়ে যিটো MCQ টেষ্টৰ বাবে অনলাইন MCQ টেষ্ট পাতি আছে আৰু বহুতো কেন্দ্ৰই কমেন্ট কৰিছে যে MCQ টেষ্ট দিবৰ কাৰণে তেওঁলোকে এপটোত লগইন কৰিব পৰা নাই। সো মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাম যে এই এপটোত কেনেকৈ আপোনালোকে লগইন কৰিব পাৰিব। যদি আপোনালোকে লগইন কৰিব নোৱাৰে আপোনালোকে কি কৰিব লাগিব তাৰ সলিউশন লৈ এই ভিডিঅ'টো বনাইছো। সো বন্ধুসকল, আপোনালোকে ভিডিঅ' শেষলৈকে চাব আৰু বন্ধুসকল, আপোনালোকে যদি মোৰ ইউটিউব চেনেল সাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে সাবস্ক্ৰাইব কৰি থব আৰু টেলিগ্ৰাম গ্ৰুপ আৰু হোৱাটছআপ গ্ৰুপত আপোনালোকে জয়েন যদি কৰা নাই জয়েন কৰিব পাৰিব। লিংক এই ভিডিঅ' ডেসক্ৰিপচন বক্সত দিয়া আছে। সো বন্ধুসকল, এতিয়া আহো আসল কথাটোলৈ। বন্ধুসকল, আপোনালোকৰ মোবাইল থকা যেটো অনলাইন এপ্লিকেশন ব্ৰাউজাৰ মই আশা কৰিছো আপোনালোক সকলোৱে এতিয়ালৈকে ডাউনলোড কৰিলে। আপোনালোকে ডাউনলোড যদি কৰে ডাউনলোড কৰিব পাৰিব। কেনেকৈ ডাউনলোড কৰিব তাৰ লিংক মই এই ভিডিঅ' ডেসক্ৰিপচন বক্সত দিয়া আছে, চাই পেলাই ডাউনলোড কৰিব পাৰিব যদি প্ৰবলেম হয়। ইয়াতে আপোনালোকে আহিব এই এপটোলৈকে, ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এই এপটো খোল খাব। ঠিক আছে, এপটো খোল খাবলৈ অকণমান হয়তো দেৰি হ'ব পাৰে কাৰণ যেহেতু নেটৱৰ্ক প্ৰবলেম হৈ আছে। সো ইয়াতে এইটো এপটো খোল খাবলৈ অকণমান দেৰি হৈছে, একো নাই। ইয়াতে আপোনালোকে এপটো খোলাৰ পাছত দেখিবলৈ পাব ইয়াত লগইন। ঠিক আছে, ইয়াত ৰেজিষ্টাৰ অপশ্যনৰ কোনো কথা নাই, ৰেজিষ্টাৰ কৰিব নালাগে। কিয়নো ইয়াতে আপোনালোকে লগইন কৰিবৰ কাৰণে আপোনালোকে এডমিশ্যন লোৱা সময়ত যিটো মোবাইল নাম্বাৰ দিছিলে সেইটো মোবাইল নাম্বাৰ আৰু আপোনাৰ যিটো এনৰোলমেণ্ট নাম্বাৰ অলৰেডি প্ৰভাইড কৰা হৈছে। যদি এনৰোলমেণ্ট নাম্বাৰ পোৱা নাই আপোনালোকে এনৰোলমেণ্ট নাম্বাৰ কেনেকৈ পাব পাৰিব সেই ভিডিঅ' বনাই থোৱা আছে, আপোনালোকে লিংকত গৈ চাই ল'ব পাৰিব। ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে। জাষ্ট মই এতিয়া লিংকটোত ক্লিক কৰিলোঁ। ঠিক আছে, লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত দুটা অপশ্যন ওলাব, দুটা মানে ফিল কৰিবৰ কাৰণে ওলাব। ইয়াত প্ৰথমতে আছে এনৰোলমেণ্ট নাম্বাৰ বা এপ্লিকেশ্যন নাম্বাৰ আৰু তলত আছে মোবাইল নাম্বাৰ। প্ৰথমতে আপোনালোকে নিজৰ এনৰোলমেণ্ট নাম্বাৰটো দিব, তাৰপিছত মোবাইল নাম্বাৰৰ তলত আপুনি এডমিশ্যন সময়ত দিয়া যিটো মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰটো আপোনালোকে দিব পাৰিব। তাৰপিছতে আপোনালোকে ইয়াতে দি পেলাই যদি লগইন কৰোঁতে কিবা প্ৰবলেম পায় সেইটো টেম্পৰাৰী ইছ্যু হ'ব, আপোনালোকে চিন্তা কৰিব নালাগে। যদি একেবাৰে লগইন কৰিবই নোৱাৰে ইউনিভাৰ্চিটিয়ে কিবা এটা ব্যৱস্থা কৰিব, সেইকাৰণে আপোনালোকে কি কৰিব লাগিব, আপোনালোকে এটা উপায় দিছোঁ। এই যিটো KKHSOUৰ এটা কণ্টেক্ট নাম্বাৰ দিছে। ঠিক আছে, ইন কেছ অফ ডিফিকাল্টি কণ্টেক্ট এই নাম্বাৰটোত কণ্টেক্ট কৰিবলৈ কৈছে। তাৰমানে ইন কেছ অফ ডিফিকাল্টি মানে ইয়াতে সকলোবোৰ কথা লগইন কৰিবৰ কাৰণে ষ্টেপ বাই ষ্টেপ সকলোবোৰ ইয়াত ডিটেইলছ দিয়া আছে। অলৰেডি এই সম্পৰ্কত মই ভিডিঅ' বনালোঁ, আপোনালোকে যদি নাই চোৱা চাব পাৰিব। লিংক ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে। আৰু কিবা যদি লগইন কৰোঁতে প্ৰবলেম পায় আপোনালোকে এই যিটো কণ্টেক্ট নাম্বাৰ এই দুটা কণ্টেক্ট নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। তেওঁলোকে আপোনালোকক নিশ্চয় সহায় কৰিব। গতিকে আপোনালোকে চিন্তা একেবাৰে কৰিব নালাগে। যদি লগইন কৰিব নোৱাৰে, এক্সাম যদি দিব নোৱাৰে তেতিয়াও চিন্তা কৰিব নালাগে। কিয়নো আপোনালোকে কমপ্লেইন কৰিব, তেওঁলোকলৈ মেইল কৰিব বা এনেকৈ কণ্টেক্ট নাম্বাৰত ফোন কৰিবলৈ কথাটো জনাব। ইউনিভাৰ্চিটিয়ে নিশ্চয় ব্যৱস্থা ল'ব। গতিকে মই আপোনালোকক চিন্তা কৰিব নালাগে, চিন্তা কৰিবৰ কাৰণে মানা কৰিছোঁ। সো বন্ধুসকল, মই এই ভিডিঅ'ৰ জৰিয়তে এই কথাকে জনালোঁ। ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।